ও বউ ভাত বাড়ো, ভাত বাড়ো, ইলিশ মাছ আছে নাই? হেৰি যে আছিল মঞ্জি ফণী দাই খুৱাই ভাল পায়, নিজে ৰান্ধি বাঢ়িও খুৱাই, বৌটো আছেই, পৰিয়ালৰ বাকীসকল আছেই, খুব অতিথি পৰিয়াল, পৰিয়ালটো খুব আগ্ৰহেৰে বৌয়ে ৰান্ধি বাঢ়ি খুৱাইছে, ভাল লাগিলে, বহুত টেষ্টি থলুৱা খাদ্য। চব অসম গণ পৰিষদ দলে বুজাবুজিৰ মাজেৰে মিত্ৰতাৰে দুটা চিটত অৱতীৰ্ণ হ'ব, আপোনালোকে গম পাইছেই, বৰপেটা আৰু ধুবুৰী। নিৰ্বাচনৰ তাৰিখ ঘোষণা নহওঁতেই বৰপেটাত এখন বৃহৎ ৰেলী হৈ গ'ল, যিখন ৰেলী যৌথভাৱে ইয়াত উদ্যোগ লৈছিলে, বিশেষভাৱে ভাৰতীয় জনতা পাৰ্টীয়ে লৈছিলে প্ৰথমতে। অসম গণ পৰিষদ দুয়োটা দলে এই ৰেলীখন কৰিলে, আৰু য'ত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি ৰাজনাথ সিং ডাঙৰীয়া উপস্থিত আছিল, প্ৰতিৰক্ষা মন্ত্ৰীও তেখেত। খুব ভাল ৰেলী হৈছিলে, আৰু তেতিয়াৰ পৰা পৰিৱেশটো সাংঘাতিক ধৰণেৰে গোটেই সমষ্টিটো সলনি হৈছে, কাৰণ দীৰ্ঘদিন ধৰি ফণীভূষণ চৌধুৰী ডাঙৰীয়াই বঙাইগাঁও বিধানসভা সমষ্টিৰ পৰা অসম বিধানসভালৈ নিৰ্বাচিত হৈ আছে অষ্টমবাৰৰ বাবে, আৰু এইবাৰো অষ্টমবাৰৰ পিছত ফণীভূষণ চৌধুৰী ডাঙৰীয়াক বঙাইগাঁওবাসীৰ ৰাইজে যি মৰম দেখুৱালে লোকসভা ইলেকশ্যনত উঠিম বুলি কওঁতেই, এইটো অভূতপূৰ্ব। গতিকে তেখেতৰ জনপ্ৰিয়তা আছে, গোটেই সমষ্টিটোত আছে, সকলো জাতি ধৰ্ম ভাষা সম্প্ৰদায় নিৰ্বিশেষে সকলো মানুহৰ মাজত গ্ৰহণযোগ্যতা আছে, মাটিৰ মানুহ, কামৰ মানুহ, আৰু বৰপেটাবাসীয়ে ইতিমধ্যেই সিদ্ধান্ত কৰিছে যে তেখেতক লোকসভালৈ পঠাব লাগিব। আমি নিশ্চিত এই এখনখনত আমি বিপুল ভোটৰ ব্যৱধানত আমি জয়লাভ কৰিবলৈ সক্ষম হ'ম। বিপৰীতে কংগ্ৰেছ প্ৰাৰ্থী আছে, মই নকওঁ আনৰ কথা, বামপন্থী দল আছে, বামপন্থী দলৰ ইতিহাস কাৰুকাৰ্যৰ কথা নকওঁ, কিন্তু ভাল ভাল ভালে সংখ্যক ভোটত তেখেত ইয়াৰ পৰা জয়ী হ'ব। আৰু ধুবুৰী সমষ্টিটো পৰিৱেশ দিনক দিনে সলনি হৈ আহিছে, খুবেই ভাল হৈছে, ভাল ৰেছপঞ্চ মানুহৰ পৰা পাইছোঁ, আৰু আমাৰ বিশ্বাস বৰ্তমান যিটো পৰিস্থিতি অসমৰ হাৱা, এইটোত NDAৰ আটাইকেইগৰাকী প্ৰাৰ্থীয়ে জয়লাভ কৰিব। বামপন্থী কিবা চৰিত্ৰ আছে নেকি? কংগ্ৰেছ আৰু বামপন্থীৰ মাজত পাৰ্থক্য নাই নেকি? অসম গণ পৰিষদ দল ৰাইজৰ তেজেৰে গঢ়া দল, আমাৰ দায়িত্ব আমি বুজি পাওঁ, জনসাধাৰণৰ সেৱাত আমি ব্ৰতী আছোঁ, জনসাধাৰণৰ স্বাৰ্থতেই আমি ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰতাৰে চৰকাৰত আছোঁ আৰু ৰাইজৰ সেৱাত আমি ব্ৰতী হৈছোঁ, জনসাধাৰণক বিত্তে কৰা নাই।